লাডেনৰ আতংক। গোৱালপাৰাৰ ৰংজুলিত পুনৰ লাডেনৰ আতংক। লাডেনৰ আক্ৰমণত আহত মাতৃপুত্ৰ। গোৱালপাৰাৰ বিভিন্ন অঞ্চলত বৰ্তমানেও আতংক অব্যাহত ৰাখিছে লাডেন নামৰ হাতীটোৱে। মঙলবাৰে লাডেনৰ আক্ৰমণত গুৰুতৰভাৱে আহত হ'ল কণমানি সন্তানসহ এগৰাকী মাতৃ। পুৱতি নিশা ৰংজুলিৰ নিকটৱৰ্তী বাখৰাপাৰা গাৰোপাৰাত হাতীটোৱে প্ৰৱেশ কৰে ৰতীশ চাংমাৰ ঘৰত। ইপিনে হাতী অহাৰ উমান পায়ে পৰিয়ালসহ ৰতীশ চাংমাই পলাবলৈ চেষ্টা কৰে, যদিও হাতীটোৰ সন্মুখীন হয় চাংমাৰ পত্নী চিল্ডা চাংমা আৰু পুত্ৰ জিন্তু চাংমা। তাৰ পিছতে সকলো সা সম্পত্তি বিনষ্ট কৰাৰ লগতে এফালৰ পৰা ধান চাউল খাই তহিলং কৰে লাডেন নামৰ হাতীটোৱে। ধান পালেং কাপোৰ কানি শাৰী চুৰি চব যি আছে ক্ষতি কৰিলে। দীৰ্ঘদিনৰ পৰা গোৱালপাৰাৰ বিভিন্ন অঞ্চলত উপদ্ৰৱ চলাই আহিছে লাডেনে, কিন্তু ইমানৰ পিছতো লাডেনৰ বিৰুদ্ধে কোনো ব্যৱস্থা নললে বন বিভাগে। আনহাতে লাডেনৰ আক্ৰমণত নিহত হৈছে 30 জনৰো অধিক লোক, বিনষ্ট হৈছে লাখ লাখ টকাৰ সম্পত্তি। লাডেনে এতিয়ালৈকে আক্ৰমণ কৰি নিহত কৰিছে 30 জনৰো অধিক লোক, খুনিয়া কৰিছে বহুতো লোক। যোৱা নিশাও লাডেনৰ আক্ৰমণত মাতৃপুত্ৰ আহত হোৱাৰ লগতে ভাঙি চুৰমাৰ কৰিলে ঘৰ দুৱাৰ। আতংকগ্ৰস্ত অসহায় লোকসকলৰ এতিয়া এটাই আশা, অনতিপলমে বন বিভাগৰ লোকে তেওঁলোকক পৰিত্ৰাণ দিয়ক লাডেনৰ সন্ত্ৰাসৰ পৰা। দুধনৈৰ পৰা অৰূপ নাথ, নিউজ 18, অসম, নৰ্থ ইষ্ট।